সহায় বিচাৰিছো কোঙা জীৱনটোত জীয়াই থাকিবলৈ উদং পেটটোক কিছু সান্তনা দিবলৈ মোৰ নাঙঠ দেহাটোৱে বিচাৰিছে লুকুৱাব পৰাকৈ এটুকুৰ কাপোৰ আৰু এটা জীৱিত শৰীৰৰ ঠিকনা বগা বালিৰে পুত গৈছে মৰিশালী কতজনৰ সপোন আৰু সেউজী ধৰণী বিচাৰি পাবলৈ নাই আজি ভঁৰালৰ ধান আৰু গছৰ পাণ শুনিবলৈ পোৱা নাই গঁৰালৰ হাঁহ কুকুৰাৰ মাত সকলোবোৰ আজি নিশ্চিত নিমাত ক্ষণ গণিবলৈ নোপোৱা এটিপুৱা হুৰহুৰাই পাহাৰৰ পৰা ওলাই গৈছিল পাৰকেইযোৰ সিহঁতৰ সৰু ল'ৰাটোৱে মাথো চিঞৰ আহে শুনিলো হালোৱা গৰুহাল আৰু কাজলি উপঙি গৈছিল হেম্বেলিয়াই আৰু অদৃশ্য হাজিৰাৰ কেঁচা ঘামেৰে গঢ়া ঘৰটো দোকানত আজিলৈকে ধাৰ মাৰিব নোৱাৰা টিনপাত কেইচলা খহি পৰিছিল চকুৰ প্ৰচাৰতে এখনকৈ ককাই দেউহঁতৰ ল'ৰাকেইটা এতিয়া ক'ত নাজানো উভালি নিয়া আমজোপাৰ আগলিত উঠি কাৰোবালৈ হাত মেলি বুকু ফলা দেখিছিলো মথাউৰিৰ ঘৰখনত মোৰ বৃদ্ধ মায়ে কান্দিছে শীতল ভৰিৰ তলুৱাৰে কঁপি উঠা বেমাৰী দেহাৰে আপুনিতো এই সকলো দেখিছে নেদেখিলেও হয়তো শুনিছে আইৰ চিঞৰবোৰ শূন্য দুহাত মেলি কৰা কাতৰ আহ্বানবোৰ আইৰ এনে হেজাৰজন পুত্ৰ আজি আপোনাৰ ভৰিত পৰিছে আজি সৰ্বহাৰা সৰ্বশান্ত হৈ আপোনাৰ ওচৰত ভিক্ষা মাগিছে সহায় বিচাৰিছো কোঙা জীৱনটোত জীয়াই থাকিবলৈ উদং পেটটোক কিছু সান্তনা দিবলৈ মোৰ নাঙঠ দেহটোৱে বিচাৰিছে লুকুৱাব পৰাকৈ এটুকুৰ কাপোৰ আৰু এটা জীৱিত শৰীৰৰ ঠিকনা এটা জীৱিত শৰীৰৰ ঠিকনা আহক আমি এইসকলক সামৰ্থ্য অনুসৰি কিঞ্চিত পৰিমাণে হ'লেও সহায় আগবঢ়াওঁ ভগ্ন সপোন আৰু জীৱনটোক ন ৰূপেৰে গঢ় দি আগবাঢ়ি যাবলৈ শিকাওঁ